বাক্সার মনোখাত নিখা দুর্বৃত্তর সন্ত্রা অকলহরিয়া মহিলাক দুর্বৃত্তর দলে করিলে ধন দাবি দাবি করা ধন নাপায় শারীরিক নির্যাতন চলালে মহিলাগৰাকীৰ ওপৰত নিখা ঘৰৰ সকলো সদস্যই চাবলৈ গৈছিল মনোখা পূজা আৰু সেই সময়তেই এগৰাকী মহিলা অকলহৰিয়াকৈ থকা অৱস্থাত ঘৰটোত সোমাল চাৰি পাঁচজনী এটা দুৰ্বৃত্তৰ দল মহিলাগৰাকীক হাত ভৰি আৰু চকু বান্ধি দুৰ্বৃত্তৰ দলটোৱে প্ৰথমে 50,000 টকা দাবী কৰে কিন্তু ধন নাপাই মহিলাগৰাকীক আক্ৰমণ কৰি আহত অৱস্থাত পেলাই থৈ যায় পিছত মাছদিকা ঘৰত পৰিয়ালৰ আন সদস্যসকল পূজা চাই উভতি অহাৰ পিছতহে এই ঘটনা পোহৰলৈ আহে পৰিয়ালৰ লোকে আহত মহিলাগৰাকীক মুছলপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে ইফালে ঘটনা সন্দৰ্ভত মুছলপুৰ আৰক্ষী উপস্থিত হৈ অনুসন্ধান আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে এই ঘটনাৰ সৈতে জড়িত কোনো ব্যক্তিকেই আটক কৰিব পৰা নাই মনোহৰ ৰাজমুখীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাক্সাৰ মনোখাত নিশা দুৰ্বৃত্তৰ সন্ত্ৰা অকলহৰীয়া মহিলাক দুৰ্বৃত্তৰ দলে কৰিলে ধন দাবী দাবী কৰা ধন নাপায় শাৰীৰিক নিৰ্যাতন চলালে মহিলাগৰাকীৰ ওপৰত নিশা ঘৰৰ সকলো সদস্যই চাবলৈ গৈছিল মনোখা পূজা আৰু সেই সময়তেই এগৰাকী মহিলা অকলহৰীয়াকৈ থকা অৱস্থাত ঘৰটোত সোমাল চাৰি পাঁচজনী এটা দুৰ্বৃত্তৰ দল মহিলাগৰাকীক হাত ভৰি আৰু চকু বান্ধি দুৰ্বৃত্তৰ দলটোৱে প্ৰথমে 50,000 টকা দাবী কৰে কিন্তু ধন নাপাই মহিলাগৰাকীক আক্ৰমণ কৰি আহত অৱস্থাত পেলাই থৈ যায় পিছত মাছদিকা ঘৰত পৰিয়ালৰ আন সদস্যসকল পূজা চাই উভতি অহাৰ পিছতহে এই ঘটনা পোহৰলৈ আহে গেলো যাই মই দৰ্জা মোক সেই নাপালোঁ দৰ্জাৰ হাতনিৰে ধৰি লগে লগে চকুটোকো বন্ধ কৰি ধৰিছে দি কাপোৰ বান্ধিছে তাৰমানে বান্ধিয়ে কৈছে কি 50,000 দিয়ক বুলি কৈছে পৰিয়ালৰ লোকে আহত মহিলাগৰাকীক মুছলপুৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে ইফালে ঘটনা সন্দৰ্ভত মুছলপুৰ আৰক্ষী উপস্থিত হৈ অনুসন্ধান আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে এই ঘটনাৰ সৈতে জড়িত কোনো ব্যক্তিকেই আটক কৰিব পৰা নাই মনোহৰ ৰাজমুখীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট